নমস্কাৰ এটা বাতৰি হৈতে ষ্টুডিঅত মই প্ৰিয়ংকা আহিছো খবৰ মাজলৈ সিপাজৰ ধুমুহাৰ তাণ্ডৱ গছ উভালি বন্ধ হৈ পৰিল 15 নং ৰাষ্ট্ৰীয় ঘাইপথ বিজুলিবাৰীত উভালি পৰিল প্ৰকাণ্ড গছ বন্ধ হৈ পৰিল যাতায়াত ব্যৱস্থা সিপাজৰ বিভিন্ন গাঁও ধুমুহাই তছনছ কৰিলে ঘৰ দুৱাৰ উভালি পৰিছে বিদ্যুতৰ খুঁটাও ধুমুহাৰ তাণ্ডৱ দেখিবলৈ পোৱা গৈছে সিপাজৰৰ দৃশ্য এয়া প্ৰকাণ্ড প্ৰকাণ্ড গছ উভালি পৰিছে বন্ধ হৈ পৰিছে যাতায়াত ব্যৱস্থা এনে দৃশ্য দেখিবলৈ পোৱা গৈছে ধুমুহাই তছনছ কৰিছে ঘৰ দুৱাৰ যাতায়াত ব্যৱস্থা ব্যাহত পৰিছে ৰাস্তাত এনেদৰে বৃহৎ বৃহৎ গছ উভালি পৰা দৃশ্য পৰিলক্ষিত হৈছে 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য এয়া বিজুলিবাৰীত উভালি পৰিছে প্ৰকাণ্ড গছ ধুমুহাৰ পাছতে এই পৰিৱেশৰ সৃষ্টি হৈছে সিপাজৰত ধুমুহাই তছনছ কৰিছে ঘৰ দুৱাৰ ব্যাহত হৈ পৰিছে জনজীৱন ধুমুহাই তাণ্ডৱ সৃষ্টি কৰিছে উভালি পৰিছে বিদ্যুতৰ খুঁটাও ধুমুহাৰ পিছতে এই দৃশ্য পৰিলক্ষিত হৈছে সিপাজৰত বিদ্যুতৰ খুঁটা গছ উভালি পৰি এনেদৰে যান জঁটৰ সৃষ্টি হৈ বৃহত্ত জনজীৱন ব্যাহত হৈ পৰিছে এনেদৰে ৰাস্তাৰ মাজতে বৃহৎ বৃহৎ গছ উভালি পৰা দৃশ্য পৰিলক্ষিত হৈ পৰিছে এনেদৰে ধুমুহাৰ ফলত কিছু সময়ৰ বাবে স্তব্ধ হৈ পৰে জনজীৱন ধুমুহাৰ পিছৰ দৃশ্য ইয়াত সিপাজৰৰ দৃশ্য আপোনালোকক দেখুৱাই আছো সিপাজৰৰ দৃশ্য ইয়াত ধুমুহাৰ পিছতে এনেদৰে প্ৰকাণ্ড গছ উভলি পৰা দৃশ্য পৰিলক্ষিত হৈছে ৰাস্তাৰ মাজমজিয়াত এনেদৰে বৃহৎ গছ পৰি এনেদৰে এক পৰিৱেশৰ সৃষ্টি কৰিছে বিদ্যুতৰ খুঁটা উভালি পৰিছে ধুমুহাৰ ফলতে এনেদৰে প্ৰকাণ্ড গছো উভালি পৰা দৃশ্য পৰিলক্ষিত হৈছে ধুমুহাই তাণ্ডৱৰ সৃষ্টি কৰিছিল সিপাজৰত ধুমুহাই তছনছ কৰি পেলাইছে সামগ্ৰিক জীৱন সিপাজৰত ধুমুহাৰ তাণ্ডৱ আৰু ধুমুহাৰ পিছতে এনেদৰে বৃহৎ ক্ষয়ক্ষতি দেখিবলৈ পোৱা গৈছে সিপাজৰৰ বিজুলিবাৰী দৃশ্য এয়া ধুমুহাই তছনছ কৰিছে ঘৰ দুৱাৰ আদি সকলো ধুমুহাৰ পিছৰ দৃশ্য এয়া ধুমুহাই তছনছ কৰিছে ঘৰ দুৱাৰ বৃহৎ বৃহৎ গছ উভালি পৰা দৃশ্য পৰিলক্ষিত হৈছে ধুমুহাৰ সময়ৰ দৃশ্য আপোনালোকক দেখুৱাইছোঁ আৰু ধুমুহাৰ পিছৰ দৃশ্য আপোনালোকক দেখুৱাইছোঁ ধুমুহাৰ সময়ত এনেদৰে দেখিবলৈ পোৱা গৈছে তাণ্ডৱৰ সৃষ্টি কৰিছিল ধুমুহাই কিছু সময় ধৰি নেৰানেপেৰা বৰষুণ আৰু ধুমুহাৰ ফলত এই দৃশ্য পৰিলক্ষিত হৈছে ধুমুহাৰ ফলত বিদ্যুতৰ খুঁটা উভালি পৰিছে বৃহৎ বৃহৎ গছ উভালি পৰিছে আৰু ধুমুহাৰ পিছৰ দৃশ্য এয়া এনেদৰে স্থানীয় লোকসকল ওলাই আহিছে বৃহৎ ক্ষতিৰ বুজ লৈছে স্থানীয় লোকসকলে এনেদৰে গছ উভালি পৰিছে ৰাস্তা বেৰি ধৰিছে এনেদৰে উভালি পৰা প্ৰকাণ্ড প্ৰকাণ্ড গছৰ ফলত জনজীৱন ব্যাহত হৈ পৰিছে বৃহৎ ক্ষয়ক্ষতি দেখিবলৈ পোৱা গৈছে ধুমুহাৰ ফলত কিছু সময় ধৰি হোৱা নেৰানেপেৰা বৰষুণ আৰু ধুমুহাৰ ফলৰ এই দৃশ্য দেখিবলৈ পোৱা গৈছে সিপাজৰত সিপাজৰৰ বিজুলিবাৰী দৃশ্য এয়া ধুমুহাৰ আগৰ দৃশ্য আৰু ধুমুহাৰ পিছৰ দৃশ্য প্ৰত্যক্ষ কৰিছে
আমি পুনপটেকা সংযুক্ত হৈছো আমাৰ সাংবাদিক নবজ্যোতি মহন্তৰ সৈতে নবজ্যোতি আপোনাৰ ওচৰলৈ আহিছো দেখিবলৈ পোৱা গৈছে বিস্তৰ ক্ষতি ধুমুহাৰ ফলত নিশ্চয়কৈ প্ৰিয়ংকা আমি উল্লেখ কৰিব লাগিব যে হঠাৎ অহা যি ধুমুহাই টচমষ্ট কৰি হৈ গ'ল চিপাঝাৰৰ বিভিন্ন অঞ্চল লগতে 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিতে থকা যি গছ উঘালি পৰাত এতিয়া ৰাষ্ট্ৰীয় ঘাইপথ চব বন্ধ হৈ পৰিছে। কাগজৰ মেচে দেখুৱাইছে এয়া ইতিমধ্যে এছ ডি আৰ এফৰ যি লোক লগতে স্থানীয় লোকসকলে কিন্তু প্ৰায় 1 ঘণ্টাতকৈ অধিক সময় তেওঁলোকে যত্ন কৰিছে যাতে ৰাষ্ট্ৰীয় ঘাইপথটো খুলি দিব পৰা যায় যিকোনো প্ৰকাৰে। এক্সকেভেটৰ লগাই দিয়া হৈছে, এক্সকেভেটৰ সহায়ত যি বাহন বাগৰি পৰা যি গছ কাটি আঁতৰাই দিয়া হৈছে, এতিয়ালৈ কিন্তু ৰাষ্ট্ৰীয় ঘাইপথটো খুলি দিব পৰা পৰিৱেশ হোৱা নাই। তাৰপিছত ৰমেশে দেখুৱাইছে এয়া ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য আৰু চিপাঝাৰ এই ৰাষ্ট্ৰীয় ঘাইপথছোৱাত এইধৰণে প্ৰায় 1ৰ পৰা 1.5 ঘণ্টা সময় এইধৰণে বন্ধ হৈ আছে পথছোৱা, যাতায়াত কৰিব পৰা নাই, বৃহৎ যানজঁট আৰু চিপাঝাৰ বিভিন্ন অঞ্চলত বিস্তৰ ক্ষতি হৈছে ধুমুহাৰ ফলত। ধৰক আপোনাৰ ইয়াতে ঘৰ ১ঘণ্টা সময় ইয়াতে লাগিব পথছোৱা খুলি দিয়াৰ কাৰণে। যথেষ্ট চেষ্টা কৰি আছে এছ ডি আৰ এফৰ লোক বা স্থানীয় লোকসকলে যথেষ্ট কষ্ট কৰিছে, তেওঁলোকে গছ গছনিসমূহ কাটি দি আঁতৰাই দিয়াৰ কাৰণে চেষ্টা কৰিছে, কিন্তু এতিয়াও পথছোৱা খুলি দিব পৰা কোনো ধৰণৰ পৰিৱেশ নাই হোৱা নাই। আৰু উল্লেখ কৰিব লাগিব যে যি ৰাষ্ট্ৰীয় ঘাইপথত কাটি থকা এখন ঘৰৰ দৃশ্য আমি দেখুৱাইছোঁ, যিখন ঘৰৰ টিন পাতিত মানে উৰুৱাই লৈ গৈছে। তাৰপিছত আমি দেখুৱাইছে এয়া আমি ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিতে থকা এখন ঘৰ, যিখন ঘৰৰ ইতিমধ্যে টিন পাত উৰুৱাই লৈ গৈছে, যি বিভিন্ন কেইবাটাও ঘৰ টিং উৰুৱাই লৈ ফুৰাৰ ফলত তেওঁলোকৰ থাকিবৰ কাৰণে কোনো ধৰণৰ পৰিৱেশ নাই। ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিতে থকা এইখন ঘৰেই নহয়, বহু ঘৰ এইধৰণে বিস্তৰ ক্ষতি সাধন কৰিছে ফলত। লগতে আমি দেখুৱাইছোঁ ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য এয়া, আৰু ৰাষ্ট্ৰীয় ঘাইপথত এইধৰণে যাতায়াত ব্যাহত হৈ আছে। যাতায়াত ব্যাহত হৈ থকাৰ ফলত কিন্তু গুৱাহাটীলৈকে যাব পৰা যিসকল লোক তেওঁলোকে যাব পৰা নাই। তেওঁলোক ক'ত যাব? হ'ল আপোনাৰ 9:30 বজাত গুৱাহাটীত যাম, ৰাস্তা বন্ধ হ'বলগীয়া। ইমানে যে প্ৰশাসনে ইমিডিয়েট এইটো চাফা কৰিব লাগে, বহুত সময় হৈছে, মানে প্ৰশাসনে যিটো হিচাপে সোনকালে চাফা কৰিব লৈছে তেওঁলোকে গুৰুত্ব দিয়া নাই। নেশ্যনেল হাইৱে বৰ্তমান 2 ঘণ্টাৰ ওপৰত ধৰি বন্ধ হৈ আছে। সেয়েহে আমি নাগৰিক, এজন সচেতন নাগৰিক হিচাপে প্ৰশাসনৰ আমি ইয়াতে হেমাহি দেখিছোঁ। প্ৰশাসনেতো অতি সোনকালে খুলিব লাগিছিল, যথেষ্ট দেৰি কৰিছে, যাৰ ফলত জনসাধাৰণৰ যথেষ্ট হাৰাশাস্তি হৈছে। বহুত মানুহৰ মেডিকেল যাব লগা আছে, কাৰোবাৰ এয়াৰপৰ্ট যাব লগা আছে। অনুৰোধ জনাম প্ৰশাসনক যে ইমিডিয়েট এইটো ৰাস্তাটো মুকলি কৰিব লাগে। ধুমুহাটো প্ৰচণ্ড ধুমুহা হৈছিল, প্ৰাকৃতিক দুৰ্যোগ, এইটো ডিনাই কৰিব নোৱাৰি, কিন্তু প্ৰশাসনে যিটো তৎপৰতা দেখাবলৈ আছিল সেইটো দেখুওৱা পৰিলক্ষিত হোৱা নাই, যথেষ্ট দেৰি হৈছে। ৰাইজ বহুতো ওলাই আহিছে, কিন্তু ৰাইজে কৰিব পৰা কাম নহয় এইটো, যিহেতুকে প্ৰকাণ্ড গছ, মানুহৰ দ্বাৰা লৰচৰ নহয়, ইয়াতে মেচিনাৰী সহযোগ লাগিব, সেইকাৰণে ৰাইজে গুচাব পৰা কাম নহয়, এইটো প্ৰশাসনে কৰিব লাগিব। নিশ্চয়কৈ এয়া হ'ল বাতৰি। আচলতে যিসকল লোক গুৱাহাটীলৈকে যাবলগীয়া আছে তেওঁ উল্লেখ কৰিছে যে মেডিকেলত যাবলগীয়া লোক আছে, এয়াৰপৰ্টলৈকে যাবলগীয়া লোক আছে, দূৰণিত যাবলগীয়া লোকসকল আছে, সেইসকল লোকৰ কিন্তু যাতায়াত ব্যাহত হৈ পৰিছে, বিধ্বংসী ধুমুহাৰ ফলত গছ বাগৰি পৰিছে আৰু যাতায়াত ব্যাহত হৈ পৰিছে। পুনৰ দেখুৱাই কৈছোঁ আমি দৃশ্য যি বৃহৎ গছডাল গছ দেখুৱাইছোঁ, যি গছ বাগৰি পৰিছে ফলত উভালি পৰিছে, ফলত যাতায়াত বন্ধ হৈ পৰিছে। এছ ডি আৰ এফৰ লোকসকল আছে, তেওঁলোকে এই চেষ্টা কৰি আছে, কিন্তু এতিয়াও কিন্তু পথছোৱা খুলি দিব পৰা পৰিৱেশ অহা নাই। কিমান লোক আছে আপোনালোকৰ? লোক তেওঁলোকে কিন্তু চেষ্টা চলাই আছে, এতিয়াও পথছোৱা খুলি দিব পৰা হোৱা নাই। পুনৰ দেখুৱাইছো এয়া এক্সকেভেটৰ লগাই দিয়া হৈছে, এক্সকেভেটৰ সহায়ত পথৰ পৰা গছসমূহ আঁতৰাই দিয়াৰ চেষ্টা কৰা হৈছে। কিন্তু উল্লেখ কৰিব লাগিব প্ৰায় 9 বজাত অহা যি বিধ্বংসী ধুমুহাই, এই ধুমুহাই কিন্তু বহুতৰে ঘৰ বাৰী উৰুৱাই লৈ যোৱাৰ লগতে
এই ধরনের পথর দাঁতিয়ে থাকা যে গছ গছ উঘালি পড়া পথচোৱা বন্ধ হয়ে পড়ছে। 15 নম্বর রাষ্ট্রীয় ঘাটত বৃহৎ যানজট। 15 নম্বর রাষ্ট্রীয় ঘাটত সিপাঝার এই কলেজ চকর পড়া প্রায় 3-4 কিলোমিটার দূরলৈকে গাড়ি সমূহ রখাই থাকা হয়েছে। এফালে যদি মঙ্গলের ফেলে যাওয়ার পথত আনফালে গুৱাহাটীলৈকে যাওয়ার পথতো একই অবস্থা। শ বাহন রখাই থাকা হয়েছে আর যাতায়াত এটা খুলিও পড়া এটাও হওয়া নাই চলাচল দেখাইছে। আসলে আরক্ষী সকলে নিয়ন্ত্রণ করার চেষ্টা করেছে কিন্তু বহু লোকে বিভিন্ন স্থানে যাবলগা আছে। সেই সকল লোকের কিন্তু মই যাম হেৰিত এই টংলা বন্ধ ৰাস্তা বন্ধ ৰাস্তা বন্ধ আছে হল প্ৰায় ১ ঘণ্টামান ৰাস্তা পাৰ হৈ যাব খোজকাঢ়ি যাম এইখিনি মানে খোজকাঢ়ি যে পিছত কিবা পাওঁ নেকি চাওঁ। এইসকল লোক তেওঁলোকে কিন্তু গুৱাহাটীৰ পৰা আহিছিলে আৰু গুৱাহাটীৰ পৰা টংলালৈকে অভিমুখী তেওঁলোকে হৈছিলে কিন্তু পথ বন্ধ হৈ থকাৰ ফলত এতিয়া কিন্তু যাব পৰা পৰিৱেশ নোহোৱা তেওঁলোকে খোজকাঢ়ি তেওঁলোকে পথ পাৰ হৈ তেওঁলোকে যোৱাৰ চেষ্টা কৰিছে। কিন্তু উল্লেখ কৰিব লাগিব যে প্ৰশাসনৰ লোকসকলে চেষ্টা অব্যাহত ৰাখিছে, এতিয়ালৈ কিন্তু পথ খুলি দিব পৰা পৰিৱেশলৈকে অহা নাই। প্ৰিয়ংকা হয় নিশ্চয় নৱজ্যোতি, এক বৰ্ণনাহীন পৰিস্থিতিৰ সৃষ্টি হৈছে। বৃহৎ সংখ্যক লোক এনেদৰে দেখিবলৈ পোৱা গৈছে, বৃহৎ যানজঁটৰ সৃষ্টি হৈছে। লোকসকল ওলাই আহিছিল পুৱাৰ ভাগৰে দৃশ্য এয়া, যিহেতু ধুমুহাৰ ফলত ক্ষতি হৈ পৰিছে। এনেদৰে ৰাষ্ট্ৰীয় ঘাইপথতে দেখিবলৈ পোৱা গৈছে, উভালি পৰিছে গছ আৰু তাৰ ফলৰ দৃশ্য এয়া আপুনি আগবঢ়াইছে। কিমান সময় ধৰি লোকসকল ৰৈ আছে সেই বিষয়ে আপুনি জনাইছে? ধন্যবাদ জনাইছোঁ নৱজ্যোতি মহন্ত এই মুহূৰ্তত।